Putra. Aag bohai se. Godrej Expert Original. Vivel Soap. Ab samjhota nahi. Aru Rupa Frontline. Ab naye avatar mein. মোৰ বোধেৰে সফলতা বোলা বস্তুটো অলপ অপেক্ষিক কথা তথাপি মানুহে যাতে এনেকুৱা এটা কাম কৰিব পাৰে যাৰ ফলত আন দহজন মানুহৰ মংগল হয় আপুনি দেখুৱাই যোৱা পথটো আন দহজন মানুহে অনুপ্ৰাণিত হৈ অনুসৰণ কৰে তেতিয়াই মই সফল ছাৰ সঁচাকৈ আপুনি আমাক অনুপ্ৰাণিত কৰে আপুনি নিস্বাৰ্থভাৱে সকলো মানুহকে সহায় কৰি আহিছে যোৱাবাৰ বানপানীত আপুনি নিজে পানীত নামি গৈ ৰাইজক সাহায্য দিছিলে এটা কথা সুধো ছাৰ আপুনিতো এজন ব্যৱসায়ী হয় যেতিয়া আপুনি সমাজৰ কাৰণে ধন আৰু সময় খৰচ কৰে তেতিয়া বাৰু আপোনাৰ ব্যৱসায়িক মনটোৱে আপোনাক বাধা নিদিয়েনে ব্যৱসায় মই কৰোঁ জীৱিকাৰ বাবে যাতে দৈনন্দিন জীৱনৰ যিখিনি প্ৰয়োজনীয়তা সেইখিনিৰ অভাৱ পূৰণ হয় অভাৱী মানুহৰ মনত কেতিয়াও শান্তি থাকিব নোৱাৰে আৰু শান্তি নাথাকিলে সুখী হ'ব নোৱাৰে আৰু নিজেই যদি সুখী হ'ব নোৱাৰি আনক কেনেকৈ সুখী কৰিব ছাৰ আপোনাৰ এই কামবোৰত ঘৰৰ মানুহৰ সমৰ্থন থাকেনে নিশ্চয় আছে মোৰ পত্নী মোৰ ল'ৰা মোক লৈ গৰ্বিত আপুনি এটা প্ৰশ্ন কৰিছিলে নহয় সফলতা মোৰ বোধেৰে যেতিয়া আপোনাৰ সন্তানে আপোনাক লৈ গৌৰৱ কৰিব তেতিয়া আপুনি সফল মোৰ দেউতা মোৰ কাৰণে হিৰো হিৰোটো হ'বই তোৰ বাপেৰে তোৰ কাৰণে চব ৰেডিমেড কৰি থৈ দিছে আমাৰ যদি বুঢ়াই কিবা ৰেডিমেড কৰিছে সেইটো হ'ল একমাত্ৰ টেনচন এডমিশ্যনৰ টকাকেইটা দিওঁতেও দহটা কথা শুনায় এই তোকতো এডমিশ্যনৰ নামত পইচা দিয়ে মইতো এডুকেশ্যন লোন লৈহে পঢ়া এডুকেশ্যন লোন লৈ পঢ়াই ভাল আছিলেও কমচে কম তোক সেই বেংকৰ মানুহকেইটাই কাণৰ কাষত পেটেৰ পেটেৰ নকৰে আৰে পঢ়া শেষ হোৱাৰ দিনৰে পৰা বুঢ়াই কাবুলীৱালাৰ কাষ্টমাৰৰ পিছত লগা দি লাগি আছে আৰু কয় তোৰ পঢ়াৰ নামত ইমান লাখ টকা খৰচ কৰিলোঁ এই দিন দুপৰলৈ শুই আছ টিভি চাই আছ এই হ'ব তোৰ এনেও নিচা বেছি হ'লে বাপেৰৰ কথা বেছিকৈ কোৱা আৰম্ভ কৰ এই নহয় অ' আমাৰ বুঢ়া এক নম্বৰ বেপাৰী ভাবে মোৰ পঢ়াৰ নামত ইমান টকা যে ইনভেষ্ট কৰিলে টাৰ্ণ অভাৰচোন একো নাই পুতেক নামৰ গোটেই ইনভেষ্টমেণ্ট প্ৰজেক্টটো ফেইল তই কিন্তু লাকি ঠিকেই কৈছ তই মাই ফাদাৰ ইজ দ্য বেষ্ট ফাদাৰ ইন দ্য ৱৰ্ল্ড কৈছে এটা কথা প্ৰত্যেকটো ভাল বস্তুৰে একোটা ছাইড এফেক্ট থাকে ছাইড এফেক্ট অঁ মানুহজন অলপ সমাজ সেৱক যে নীতি শিক্ষাটো অলপ বেছিকৈ দিয়ে আৰু আমাৰ ভাগ্য ভাল ভগৱানে আমাক দুখন কাণ দিছে এখন কাণেৰে সোমোৱাই আনখন কাণেৰে উলিয়াই তাৰমানে আপোনাৰ ল'ৰাই আপোনাক লৈ গৌৰৱ কৰে ঠিকেই কৈছে যদি পিতৃ পুত্ৰৰ বাবে ৰ'ল মডেল হ'ব পাৰে তেতিয়াহ'লে পিতৃ জীৱন সফল ৰ'ল মডেল নে কি নাজানো কিন্তু সি মোক লৈ গৌৰৱ কৰে মোতকৈ মোৰ দেউতাৰ নামটোৱে বেছি কামত আহে বুজিছ যেতিয়া মই কওঁ মই দৈ চহীয়া ল'ৰা বুলি তেতিয়া মানুহে মোক অলপ বেলেগ দৃষ্টিৰে চায় লাইচেঞ্চ নোহোৱাকৈ বাইক চলাই গ'লেও কোনো প্ৰব্লেম নাই আৰু দেউতাৰ নামটো শুনাৰ পিছত ঐ অকল তইনে মই কিমান দিন উদয় চহৰীয়াৰ নাম লৈ পুলিচৰ পৰা বাচি আহিছোঁ তোৰ মনত আছেনে বাৰত যে মোৰ কাজিয়া হৈছিল প্ৰকাণ্ড বাউঞ্চাৰজনে যে মোক মাৰিব খেদি আহিছিল কৈ দিলোঁ নহয় উদয় চহৰীয়াৰ ল'ৰা বুলি সি মোক তিনিটা পেক ওলোটাই খুৱাই গাড়ীৰে নমাই থৈ গৈছে আৰু তহঁতৰ ঘৰৰ সন্মুখত তই বাৰত কাজিয়া কৰি মোৰ দেউতাৰ নাম ইউজ কৰিছ মনত ৰাখিবি মোৰ দেউতা ছ'চিয়েল ৱৰ্কাৰ হয় আৰু যিজন মানুহে আজিলৈকে মদৰ গিলাচত হাত দি পোৱা নাই সেইজন মানুহৰ নামটো ভাৰত ইউজ কৰিছ আৰে মদৰ গিলাচত হাত নিদিয়া মানে কি ডাইৰেক্ট
বটলরে খায় নাকি বেলেগ বস্তু দে জোক মারিছ মদৰ কথাটো বাদেই দেউতাই তামোল এখনো মুখত নিদিয়ে ঐ ৰচুন ৰ ৰ ৰ তেতিয়া হলে তই সেই পণ্ডিতৰ ঘৰত কেনেকে হতাশুৰ এটা জন্মিলি সঁচাকৈয়ে ছাৰ আপোনাৰ কথাবোৰৰ মাজেৰে আমাৰ সমাজখনলৈ এটা ভাল মেছেজ গৈ আছে আমি যদি এনেকুৱা কিবা এটা কৰিব পাৰোঁ যাৰ বাবে আমাৰ সন্তানে আমাক লৈ গৌৰৱ কৰিব পাৰে সেয়াই আমাৰ সফলতা পিছে ছাৰ আপোনাৰ ল'ৰা কি কৰে একো নকৰে আজিলৈ এৰো নেকি মোৰ মানে এপইণ্টমেণ্ট এটা আছে হ'ব ছাৰ বেয়া নাপায় যদি কথা এটা কওঁ হয় ছাৰ আপোনাৰ শেষৰ প্ৰশ্নটো আঁতৰাই দিলে কিবা অসুবিধা হ'ব নেকি মানে যিখন মেগাজিনত এই আৰ্টিকলটো পাব্লিছ হ'ব অসমৰ প্ৰায়ভাগ মানুহেই পঢ়েতো মানুহে মোৰ বিষয়ে জানক কিন্তু মোৰ ল'ৰাৰ বিষয়ে জনাৰ এতিয়াও সময় হোৱা নাই হ'ব ছাৰ আপুনি যেনেকৈ বিচাৰে ধন্যবাদ আপুনি তেতিয়াহ'লে যাব হ'ব ছাৰ সপ্তাহলৈ তোৰ পদটো ধাৰলৈ নিদিয় কিয় মানে মই হৈ যাওঁ উদয় চহৰীয়াৰ ল'ৰা তই কথাবোৰ এনেকৈ কৈছ মোৰ যেন ঘৰত কোনো সমস্যাই নাই তহঁততকৈ মোৰ সমস্যা বেছি তোৰ আকৌ কি সমস্যা বেকাৰ হোৱাটোৱে আটাইতকৈ ডাঙৰ সমস্যা তই জান বেকাৰটো এটা এনেকুৱা ৰোগ যি আৰু 10টা নতুন ৰোগৰ জন্ম দিয়ে ঘৰৰ অশান্তি গাৰ্লফ্ৰেণ্ডৰ লগত ব্ৰেকআপ মেণ্টেল ডিপ্ৰেশ্যন কিন্তু কিছুমান মানুহৰ কাহিনী বেলেগ যেনেকৈ চন্দ্ৰৰ নিজা পোহৰ নাথাকিলেও সূৰ্যৰ পোহৰ সি জিলিকি থাকে তোৰ বাপেৰ এটা ডাঙৰ সূৰ্য তোৰ পোহৰ থাকক নাথাকক তোৰ বাপেৰৰ পোহৰত গোটেই জীৱন নুজ্বলি থাকে ৰ সূৰ্যৰ পোহৰ তহঁতেও পাইছ আৰু এইবিলাক যে পাৰ্টি চাৰ্টি খাবলৈ পাইছ এইবিলাক দেখোন মোৰ দেউতাৰ পইচাই চলি আছে কি হ'ল কিয় উঠোৱা নাই টেনচন আচ্ছা শুনচোন এই এজমাহৰ বেমাৰীবিলাক কিমান দিন জীয়াই থাকে ঐ এইবোৰ লগত লৈ যোৱা বেমাৰ কিন্তু জানলেবা বেমাৰ নহয় নহয় ইয়াক ইনহেলাৰ মাৰিলেই ঠিক হৈ যায় আপুনি তাক ভালদৰে কথাবোৰ বুজাবলৈ চেষ্টা কৰক অকল বুজালেই নহয় অনুভৱবোৰ তাৰ ভিতৰৰ পৰা আহিব লাগিব সংঘাত কি বস্তু সি বুজা নাই জীৱনত সি কেতিয়াও খুন্দা খোৱা নাই কাৰণ গোটেই জীৱন মোৰ হাতত ধৰিয়ে আগুৱাই গৈ আছে তেনেহলে আপোনাৰ হাতত ধৰিয়ে তাক আগুৱাই যাবলৈ দিয়ক তাত সমস্যা কি এনেকুৱা হ'লে ছোৱালীক পঢ়াই শুনাই কি লাভ মইতো তাইক কিবা এটা ক'বলৈ ধৰিলে তুমিতো একো ক'বলৈ নিদিয়া মই তোমাক কোৱা নাছিলোঁ ৰাতিপুৱা 9 বজাতে কলেজলৈ ওলাই যাব আৰু সন্ধিয়া 7 বজাত কিয় ঘৰ সোমায় ৰাতি 7 বজালৈকে স্পেচিয়েল ক্লাছ কৰে সেই অকমান্যটোৰ লগত ঘূৰি ফুৰে হে তেনেকৈনো কিয় কয় বহুত ডাঙৰ মানুহৰ ঘৰৰ ল'ৰা হেৰা ডাঙৰ মানুহ বাপেকহে পুতেক নহয় নহয় ময়ো খবৰ উলিয়াইছোঁ নহয় তাৰ এটা মদাহী হয় সি তেনেকৈনো কেলে কয় ধনী মানুহৰ ল'ৰা আৰু সেইটোক মদ খোৱা বুলি নকয় নহয় ড্ৰিংক কৰা বুলিহে কয় মাজে সময়ে চলে আৰু চাগে আৰু শুনক সিহঁতে এলা পেচা মদ নাখায় নহয় সিহঁতৰ এঢোক মদৰ দামেই আমাৰ এসাঁজ ভাত আহে হেৰা তথাপি মই বাপেকক চাই পুতেকলৈ মোৰ ছোৱালী নিদিওঁ ইতিহাসে কয় বোলে বাপেক সফল হ'লে সেই পুতেক অকমান্য হ'বই
তেনেকৈনো কিয় কৈছে? অমিতাভ বচ্চনক দেখা নাই? আমি যেতিয়া তেখেতৰ চিনেমা চাবলৈ গৈছিলোঁ, এক কিলোমিটাৰ লাইন ধৰিছিলোঁ টিকেট কাটিবলৈ। পুতেকে পাৰিছে। চিনেমা হলত লাইন লগাব পাৰিছেনে নাই মই নাজানো, কিন্তু বিয়া পাতিছে বিশ্ব সুন্দৰীকহে। হাতত দেখোন সেইটো আছেই। আমাৰ বংশত কোনো প্ৰেম বিবাহ কৰা নাই, গতিকে তাক পাহৰি যা। তোমালোকৰ বংশত বিয়েত কোনোবাই ফাৰ্ষ্ট ক্লাছ পাইছে? ইউথ ফেষ্টিভেলত বেষ্ট ছিংগাৰ হৈ পাইছে? সেইবোৰ বাদ দিয়া, তোমালোকৰ বংশত কোনোবা মোৰ দৰে ধুনীয়া ছোৱালী আছে? কুৎসিত মানুহৰ ঘৰত এজনী ধুনীয়া ছোৱালী জন্মিছে, ল'ৰাবোৰৰ নজৰ পৰাটো স্বাভাৱিক। ক'ত জানো পেলালো? কি চিন্তা কৰি আছে? কিছুমান নিমিলা অংক চাকাপ লওক। আপুনি মিছাতে ইমানকৈ চিন্তা কৰি আছে? এৰা হেৰা, মই মাথো 10 টকালৈ গুৱাহাটীলৈ আহিছো। তাৰ পৰা কাৰো এটা সহায় নোলোৱাকৈ আজি এইখিনি কৰিব পাৰিছো। কিয় জানা, মোৰ কিবা এটা কৰাৰ ভোক এটা আছিল। আপুনি তাক ভালদৰে কথাবোৰ বুজাবলৈ চেষ্টা কৰক। অকল বুজালেই নহয়, অনুভৱবোৰ তাৰ ভিতৰৰ পৰা আহিব লাগিব। সংঘাত কি বস্তু সি বুজা নাই, জীৱনত সি কেতিয়াও খুন্দা খোৱা নাই, কাৰণ গোটেই জীৱন মোৰ হাতত ধৰিয়ে আগুৱাই গৈ আছে। তেনেহ'লে আপোনাৰ হাতত ধৰিয়েই তাক আগুৱাই যাবলৈ দিয়ক। তাত সমস্যা কি? পুতেকে বাপেকৰ হাতত ধৰি আগুৱাই যাব বিচাৰিছে, ভালৰেইটো কথা। অন্ততঃ আপোনাৰ হাতখনটো সি এৰি দিব খোজা নাই। যি মানুহৰ নিজস্বতা নাথাকে, সেই মানুহ এদিন নহয় এদিন অস্তিত্বৰ সংকটত ভুগেই। প্ৰথম কথা হ'ল, তোমাৰ ঘৰৰ পৰা মোলৈ তোমাক বিয়া নিদিয়ে, আৰু দ্বিতীয়তে মই তোমাক পলুৱাই আনিব নোৱাৰোঁ। এতিয়া মাত্ৰ 3 নম্বৰ ৰাস্তাটো উলিয়াব লাগিব। হ'ব, তুমি ৰাস্তাই উলিয়াই থাকা, মই যাওঁ। আৰে ৰ'বাচোন জিয়া, জিয়া শুনা না, সিদ্ধান্ত লোৱা ক্ষমতা আনক দেখি শিকা নহয়। পৰিস্থিতিৰ মোকাবিলা কৰি ভুল কৰি ভুলৰ পৰা শিকি মানুহে আয়ত্ত কৰে। আপোনাৰ কথাবোৰ শুনি মোৰ কিবা ভয় ভয়হে লাগিছে। গৌৰী, যি ভয় আজি তুমি অনুভৱ কৰিছা, সেই ভয়ে আজি মোক বহুদিনৰ পৰাই আমনি কৰি আছে। মানে মই তোমাৰ বাবে টেনচন। ঠিক আছে, বেছি দিন নাই আৰু টেনচন। অহা সপ্তাহত মোৰ শহুৰৰ ঘৰৰ মানুহ আহি বিয়াৰ দিন বাৰ ঠিক কৰিব। বঢ়িয়া বঢ়িয়া, তুমি জানা ল'ৰাজনৰ পেটটো কিমান ডাঙৰ? ইমান ডাঙৰ, জানো জানো। তোমাৰ দেউতাৰ পছন্দবোৰ এনেও তেনেকুৱাই হ'ব, আৰু মই অলপ আপ টু ডেট যে, সেইকাৰণে তোমাৰ দেউতাৰে মোক পছন্দ নকৰে। পেটুৱা হ'ব পাৰে, প্ৰফেচাৰ হয়। প্ৰফেচাৰবিলাক এনেও পেটুৱাই হয়। আচ্ছা, তুমি যোৱাকালি নিউজ চাইছা? এজন প্ৰফেচাৰে নিজৰ ছাত্ৰীৰ লগত অনৈতিক কাৰ্যকলাপত লিপ্ত থাকোঁতে হাতে লোতে ধৰা পৰিল।
দেউতাক নিউজবোৰ অলপ চাবলৈ দিবা। তুমি নিউজে চাই থাকা। এনেও দেউতাই আজি তোমাক অভিষেক বচ্চন বুলি কৈছে। বাহ, আজি মানে শহুৰে মোক প্ৰশংসা কৰিছে। হ'ব, বেছি উঠিব নালাগে। প্ৰশংসা কৰা নাই, ঠাট্টা কৰিছে। তুমি বোলে অকৰ্মণ্য, তোমাৰ দৰে ল'ৰা বোলে এটা কামতে এক্সপাৰ্ট। পাকঘৰৰ কেৰাহীৰ পৰা ভজামা চুৰ কৰি খোৱা। ক'লেই হ'বনে, ভজামা চুৰ কৰি খাবলৈ মই মাছ ভাল পাবও লাগিব। উপমা দিছে, মানে তুমি কোনো কামৰে মানুহ নহয়। অ' হেল্ল', এইটো অলপ বেছি হৈছে। কেতিয়াবা খং উঠিব লাগিলে বুঢ়াৰ সেই ফুচফুচ হাৱা মৰা পামটো লৈ আনিম। বেমাৰী বুঢ়া, এনেও সেই পামটোৰ পৰা হাৱা লৈ লৈ কেদিন জীয়াই থাকিব। আৰু মোৰ কিবা থাকক বা নাথাকক, অন্ততঃ বুঢ়াতকৈ এটা সুস্থ খবৰ লাংজ আছে। কৈ দিবা দেউতাৰ। তুমি মোৰ দেউতাৰ বিষয়ে ইমান বেয়াকৈ কৈছা। মানে তুমি বিচাৰা কি? তোমাৰ দেউতাই তোমাক মোলৈ বিয়া নিদিয়ে, আৰু মই তোমাক কলৈ আনিব নোৱাৰোঁ। কাৰণ মোৰ কিবা থাকক নাথাকক, মোৰ দেউতাৰ বহুত সন্মান আছে, আৰু এই সন্মান মই কেতিয়াও হানি কৰিব নোৱাৰোঁ। আৰু তুমি জানানে, দেউতাৰ কথা চিন্তা কৰিয়ে মই ৱাইন শ্বপত গ'লেও অন্ততঃ হেলমেট পিন্ধি যাওঁ। ঠিক আছে, দুটামান বেলেগ বেলেগ ডিজাইনৰ হেলমেট কিনি থৈ দিবা, মই বিয়া হৈ যোৱাৰ পিছত তোমাৰ কামত আহিম। ৰ'বা, প্ৰথম কথা হ'ল তোমাৰ ঘৰৰ পৰা মোলৈ তোমাক বিয়া নিদিয়ে, আৰু দ্বিতীয়তে মই তোমাক কলৈ আনিব নোৱাৰোঁ। এতিয়া মাত্ৰ 3 নম্বৰ ৰাস্তাটো উলিয়াব লাগিব। হ'ব, তুমি ৰাস্তাই উলিয়াই থাকা, মই যাওঁ। আৰে ৰ'বাচোন জিয়া, জিয়া শুনা না, আৰু ৰূপা ফ্ৰণ্টলাইন নে অৱতাৰ মে।